হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 পেকেজিং ইণ্ডাষ্ট্ৰি প্ৰাইভেট জবছ ভেকেঞ্চি আছাম প্ৰাইভেট জব। তো পেকেজিং ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় পেকেজিং ইণ্ডাষ্ট্ৰিত জব কৰিবৰ কাৰণে, আজি এই ভিডিঅ'টোত যিকেইটা পোষ্ট লৈ আহিছোঁ এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড 6 কোম্পানী নিউ ভেকেঞ্চি। টোটেল 510টা পোষ্ট মুকলি কৰা হৈছে কোম্পানী ফালৰ পৰা। ইয়াতে পোষ্ট আছে পেকেজিঙৰ বিভাগত বাৰকোড স্কেনিং। তো প্ৰথমৰ যোন দুটা পোষ্ট, এই পোষ্ট দুটাৰ কাৰণে 14,500ৰ পৰা 16,500 টকা আপোনালোকক চেলাৰী দিয়া হ'ব। নেক্সট আপোনালোকৰ পোষ্ট মুকলি কৰা হৈছে ছুপাৰভাইজাৰ, ইলেক্ট্ৰিচিয়ান আৰু মেচিন অপাৰেটৰ। তো এই তিনিটা পোষ্টৰ কাৰণে দৰমহা 16,500ৰ পৰা 26,500 টকা চেলাৰী দিব বুলি ইয়াতে মেনশ্যন কৰা হৈছে। কোৱালিফিকেশ্যন 8 পাছ, 10 পাছ, 12 পাছ আৰু BA পাছ কেণ্ডিডেট বিচৰা হৈছে। তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এজ লিমিট 18ৰ পৰা 55 ইয়াৰ্ছ বিচৰা হৈছে। লাষ্ট ডেট মেনশ্যন কৰা হৈছে 15 মাৰ্চলৈকে। তো যিসকল আগ্ৰহী হয় 15 মাৰ্চৰ আগতে আবেদন কৰিব লাগিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 8638835686 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ যদি কিবা সুধিব লগা আছে, নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ভেৰিফাইড দিছ জব বিফৰ এপ্লাইং। তো পোষ্টটো আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। পিছত কিবা প্ৰব্লেম হ'লে তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব। ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড পেকেজিং ইণ্ডাষ্ট্ৰি ফালৰ পৰা। চেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে 2টা ভেকেঞ্চি। অসমত পোষ্টটো মুকলি কৰা হৈছে। এলিজিবিলিটি ক্ৰাইটেৰিয়া ছায়েন্স, টেকনিকেল, গ্ৰেজুৱেট আৰু ডিপ্ল'মা হোল্ডাৰ কেণ্ডিডেট বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে। ছায়েন্সত টেকনিকেল, গ্ৰেজুৱেট কৰা, ডিপ্ল'মা কৰা যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। মাছ প্ৰচেছ এ 2 হুইলাৰ, দুচকীয়া বাহন আপোনালোকৰ থাকিব লাগিব। হাৰ্ড ৱৰ্কিং, ছেল্ফ মটিভেটেড এণ্ড ৰিজাল্ট অৰিয়েণ্ট কেণ্ডিডেট প্ৰিফাৰ্ড। তো যোনসকল কেণ্ডিডেট হাৰ্ড ৱৰ্কিং, ছেল্ফ মটিভেটেড আৰু ৰিজাল্ট অৰিয়েণ্ট, তো সেইসকল কেণ্ডিডেটক প্ৰিফাৰ্ড দিয়া হ'ব। তো পোষ্টটোৰ কাৰণে আপোনালোকে বাই পোষ্ট যোগেৰে মানে পোষ্টেলৰ যোগেৰে আবেদন কৰিব লাগিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো পোষ্ট বক্স নম্বৰ গোটেই এড্ৰেছ মেনশ্যন কৰা হৈছে, তো আপোনালোকে এটা এনভেলপ আনি তাতে আপোনালোকৰ আপডেটেড ৰিজিউম, লগতে আপোনালোকৰ শিক্ষাগত অৰ্হতাৰ যিসমূহ চাৰ্টিফিকেট মাৰ্কশ্বিট তাৰ এটা জেৰক্স কপি গোটেইখিনি এনভেলপটোত ভৰাই এই এড্ৰেছত আপোনালোকে পোষ্ট কৰি স্পীড পোষ্ট কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 21 ফেব্ৰুৱাৰীলৈকে। যদি পোষ্টটো শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে IIFL সমস্তা ফাইনেন্সৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। যিহেতু ফাইনেন্স বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। পোষ্টটো মুকলি কৰিছে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰৰ বিভাগত এণ্ড ব্ৰাঞ্চ মেনেজাৰ ইন ছেম লোকেশ্যন। কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰত পোষ্ট মুকলি কৰা হৈছে। লগতে ব্ৰাঞ্চ মেনেজাৰৰ কাৰণেও পোষ্ট মুকলি কৰিছে ছেম লোকেশ্যনত। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছৰ পৰা গ্ৰেজুৱেট বিচৰা হৈছে। তো যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব। লগতে যিসকলে গ্ৰেজুৱেট কৰিছে তেওঁলোকেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে যোৰহাট, গোলাঘাট, সৰুপথাৰ আৰু বোকাঘাট, আপাৰ আছাম। তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে এই লোকেশ্যনত এই ফাইনেন্স বেংকৰ আণ্ডাৰত জব কৰিব বিচাৰে, যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব।
আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব সেন্ড কৰি আপোনালোকে সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এই পোষ্ট কেটাৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব ওয়াক ইন ইন্টাৰভিউ এড্ৰেছ খিনি ইয়াতে গুটে ডিটেইলছটো দিয়া হৈছে ওয়াক ইন ইন্টাৰভিউ প্ৰথম যোনটো কাস্টমাৰ ৰিলেশনশিপ অফিচাৰ আৰু ব্ৰাঞ্চ মেনেজাৰৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ হ'ব প্ৰথম লোকেশনটো হৈছে গোলাঘাটত 21 ফেব্ৰুৱাৰীত হ'ব ইমেইল দিয়া হৈছে আপোনালোকে মেইল যোগে বায়োডাটাখন সেন্ড কৰি দিব আৰু মেইল যোগে আপোনালোকে এই পোষ্টৰ বিষয়ে কিবা যদি জানিব বিচাৰে জানি ল'ব পাৰিব এটা ভেন্যুটো দিয়া হৈছে এটা যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছত গোলাঘাটত প্ৰথম ইন্টাৰভিউটো লোৱা হ'ব 21 ফেব্ৰুৱাৰী দিনা তো আপোনালোকে যদি ইন্টাৰেষ্টেড হয় যি সকল আগ্ৰহী হয় ডেটৰ মতে এই এড্ৰেছত গৈ ওয়াক ইন ইন্টাৰভিউটো দি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে পোষ্টৰ কাৰণে আপোনালোকে পোষ্টটো কৰি থাকিব পাৰিব সেকেন্ড ইন্টাৰভিউটো লোৱা হ'ব 20 ফেব্ৰুৱাৰী সৰুপথাৰ লোকেশনত তেনে যোনটো সৰুপথাৰ লোকেশনত 20 ফেব্ৰুৱাৰী মানে অহা কালিলৈ ইন্টাৰভিউ লোৱা হ'ব তো যি সকল সৰুপথাৰৰ ওচৰৰ কেণ্ডিডেট তো আপোনালোকে যদি আগ্ৰহী হয় ইয়াতে ভেন্যুটো দিয়া হৈছে এই এড্ৰেছত গৈ আপোনালোকে সৰুপথাৰত এই ওয়াক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব যি সকলে আগ্ৰহী হয় পোষ্টৰ কাৰণে তো তেওঁলোকে সৰুপথাৰৰ এইটো এড্ৰেছত গৈ ওয়াক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব অহা কালিলৈ তো ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব বাকি লাষ্ট ডেট মেনশন কৰা হয় নাই ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব ওপৰত মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন আজিৰ ভিতৰত সেন্ড কৰি দিব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আসাম ডাউনটাউন ইউনিভাৰ্চিটি ফালৰ পৰা টেলিকলাৰ বিভাগত পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা এনি গ্ৰেজুৱেট বিচাৰিছে এক্সপেৰিয়েন্স 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে লগতে যোন সকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কি ৰিকুৱাৰমেন্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি লাগিব এটা গুটেখিনি মেনশন কৰা হৈছে ষ্ট্ৰং ভেৰিয়েবল কমিউনিকেশ্যন স্কিল ইংলিছ এণ্ড লোকেল লেংগুৱেজ ইংলিছ আৰু লোকেল লেংগুৱেজ কিনে আপোনালোকে ভালদৰে জনা হ'ব লাগিব পিৰিয়ড এক্সপেৰিয়েন্স ইন টেলিকলিং উইল বি এন এডেড এডভান্টেজ তো পিৰিয়ড এক্সপেৰিয়েন্স থাকিব লাগিব টেলিকলিংৰ ওপৰত ইয়াৰ লগতে ফেমিলিয়াৰিটি উইথ CRM সফটৱেৰ এণ্ড বেসিক কম্পিউটাৰ এপ্লিকেশ্যন বিচৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 ফেব্ৰুৱাৰী লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড স্কুল নিয়াৰ গুৱাহাটী বাইহাটা চাৰিআলি তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা ৰেপুটেড এখন স্কুলৰ ফালৰ পৰা বাইহাটা চাৰিআলি ওচৰতে এটা বহুকেইটা পোষ্ট মুকলি কৰিছে এই স্কুলখনৰ ফালৰ পৰা আপোনালোকে যদি স্কুলত জব কৰিব বিচাৰে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যি সকল আগ্ৰহী হয় তো প্ৰথমৰ পোষ্টটো মুকলি কৰিছে টিজিটি শিক্ষকৰ বিভাগত ইংলিছ সায়েন্স মেথমেটিক্স হিন্দী আৰু আসামিজ এই গুটেকেইটা লেংগুৱেজ পঢ়াব পৰাকৈ টিজিটি শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰিছে কম্পিউটাৰ টিচাৰৰ বিভাগত যাৰ কাৰণে MSc আৰু BSc কৰা কেণ্ডিডেট বিচৰা হৈছে তাৰ পিছতে আছে মিউজিক টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে স্পৰ্ট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে যাৰ কাৰণে BPEd কৰা কেণ্ডিডেট বিচৰা হৈছে তাৰ পিছতে আৰ্ট এণ্ড ক্ৰাফট টিচাৰ বিচৰা হৈছে আৰু মাডাৰ টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে শিক্ষকৰ মানে স্কুলখনৰ ফালৰ পৰা ৰিকুৱাৰমেন্টৰ কাৰণে ক্যান্ডিডেট should be well versed in written and spoken English তো আপোনালোকে ইংলিশটো ক'ব আৰু লিখিব ভালদৰে জনা হ'ব লাগিব সেই সকল ক্যান্ডিডেটেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মানে গুটেকেইটা পোষ্টৰ কাৰণে তো যিজন ক্যান্ডিডেটে ইংলিশ ল্যাঙ্গুৱেজটো ভালদৰে ক'ব জানে আৰু লিখিব জানে তো সেই সকলহে আবেদন কৰিব পাৰিব salary not bar for deserving candidate salary to ইয়াতে মেনশন কৰা হোৱা নাই ক্যান্ডিডেট জনৰ ওপৰত ডিজাৰ্ভ কৰিব তো তেওঁক চাই ক্যান্ডিডেট জন চাই বা কামৰ এক্সপেৰিয়েন্স চাইহে আপোনালোকক salary to দিয়া হ'ব তো যথেষ্ট পৰিমাণে এটা ভাল salary আপোনালোকে পাই যাব ইয়াৰ লগতে ফি ট্ৰান্সপৰ্টেশন প্ৰভাইডেড ফ্ৰম জালুকবাৰী তো জালুকবাৰী যোন সকল ক্যান্ডিডেট থাকিব তেওঁলোকৰ অহা যোৱা যাতায়াতৰ খৰচটো আপোনালোকক দিয়া হ'ব ফি পাই যাব
পোষ্টৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইছ্যু প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 22 ফেব্ৰুৱাৰী লৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ